হ্যালো ফ্রেন্ডস, প্রত্যেকে এই প্রশ্নটা হুদি আছে, স্যার এ ফাইনাল মেরিট লিস্ট কেতিয়াও দিব এলপি ইউপি? হয়, মই এটা হিন্সত খবর পাইছো, ফাইনাল লিস্টটো কেতিয়া ওলোৱাৰ চান্স আছে। ফাইনাল লিস্ট ওলাই যাব 25 তারিখত, যেহেতু এপইণ্টমেন্ট দিব 25 তারিখৰ আগতে ওলাই যাব। তো ফাইনাল লিষ্টটো কেতিয়া দিব, মই কি হিন্টস পাইছো, কেনেকুৱা ধৰণৰ মই খবৰ পাইছো, এইটো মই আপোনালোকক জনাম। প্ৰতিজনে এই প্ৰশ্নটো সুধি আছে যে ফাইনাল লিষ্টটো কেতিয়া দিব। হয়, প্ৰত্যেকৰে এটা কিউৰিয়াচিটি হৈ আছে যে ফাইনাল লিষ্টটো দিব, মোৰ নামটো আহিব নাই। বহুতে 0.5 কমেণ্ট কৰিছে, 0.5 কমিলে পাই যাওঁ, 0.3 কমিলে পাই যাওঁ, 0.4 কমিলে পাই যাওঁ। এইটো আলোচনা কৰিম যে কিমান কমিব পাৰে, আৰু লগতে ফাইনাল লিষ্টটো কেতিয়া দিব। এপইণ্টমেণ্টটো 25 তাৰিখত দিব, এইটো 100% চিয়'ৰ হৈ গৈছে। বাকী এইখিনি আজি আলোচনা কৰিবলৈ চেষ্টা কৰিম। সো ভিডিওটো শেষলৈকে চাব, এণ্ড ওৱান ৰিকুৱেষ্ট টু ইউ, মোৰ চেনেলত নতুন হ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। সো লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। হেল্ল' ফ্ৰেণ্ডছ, DEEৰ এলপি ইউপি ফাইনেল মেৰিট লিষ্টটো অহা 22 নাইবা 23 তাৰিখতে ওলোৱাৰ সম্পূৰ্ণ চান্স আছে। এটা নিৰ্ভৰযোগ্য চ'ৰ্চৰ পৰা খবৰ পোৱা গৈছে যে 22 নতুবা 23 তাৰিখত এলপি ইউপি যিটো ফাইনেল মেৰিট লিষ্ট সেইটো ওলাব। হেল্ল' ফ্ৰেণ্ডছ, বহুতো নিউজ চেনেলত আৰু বহুতো কেণ্ডিডেটছবিলাকে অভিযোগ আনিছিল, নিউজ চেনেলবিলাকেও দেখাইছিল যে বিভিন্ন ৰাজ্যৰ পৰা অসমত এলপি ইউপিৰ টিচাৰৰ কাৰণে এপ্লাই কৰিছিল। ইয়াৰ কাৰণে বহুত নিউজ পেপাৰত বা নিউজত ওলাইছিল যে বহুত কেণ্ডিডেট আহিছিল। তো এই কেণ্ডিডেটবিলাক যে আছিল নাছিল ইয়াৰ ওপৰত ডক্টৰ শিক্ষামন্ত্ৰী ডক্টৰ ৰণেশ প্ৰভু ডাঙৰীয়াই ই দিছে, মানে ক্লিয়াৰিফিকেশ্যন দিছে যে বাহিৰৰ পৰা কোনো ধৰণৰ কেণ্ডিডেট অসমত সোমোৱা নাই, কিন্তু বাহিৰৰ পৰা ডিগ্ৰী লৈ আহিছে। এইখিনি ক্লিয়াৰিফিকেশ্যন দিছে যে ভাৰতৰ আন ৰাজ্যৰ কোনো প্ৰাৰ্থী অসমত প্ৰাথমিক শিক্ষাৰ অধীনত নিযুক্তিৰ বাবে বাছনি কৰা হোৱা নাই। অসমত প্ৰায় 500 গৰাকী এনে প্ৰাৰ্থী আছে যিসকল অন্য ৰাজ্যৰ পৰা তেওঁলোকৰ প্ৰয়োজনীয় অৰ্হতা লাভ কৰিছিল। প্ৰাথমিক শিক্ষা সঞ্চালকে তেওঁলোকৰ নথিপত্ৰ প্ৰমাণীকৰণৰ বাবে মাতি পঠাইছিল। ইয়াৰ ফলাফল চূড়ান্ত মেধাতালিকাত প্ৰকাশিত হ'ব। হয়, এই কথাটো কিন্তু সঁচা যে বাহিৰ ৰাজ্যৰ পৰা বহুতখিনিয়ে হায়াৰ ছেকেণ্ডেৰী বা ডিগ্ৰী এইবিলাক কৰিছিল, সেইবিলাকক কিন্তু আকৌ ভেৰিফিকেশ্যনলৈ মাতি পঠিয়াইছে। তো 500 কেণ্ডিডেট আছে না কিমান কেণ্ডিডেট আছে এইখিনি ইনফৰ্মেশ্যন মই পোৱা নাই। বাকী যিটো যিটো নিউজ ওলাইছিল যে বাহিৰ ৰাজ্যৰ মানুহে প্ৰাৰ্থীবিলাকে ইয়াতে চাকৰি এপ্লাই কৰিছিল নে নকৰিছিল ইয়াৰ ওপৰত ক্লিয়াৰিফিকেশ্যন দিছে যে মানুহখিনি অসমৰেই, কিন্তু ডিগ্ৰীবিলাক বাহিৰৰ পৰা আনিছে। তো তেওঁলোকৰ ভেৰিফিকেশ্যন কৰিবলৈ মাতি পঠিয়াইছে, ইয়াৰ ফলাফলটো চূড়ান্ত মেধা তালিকাত প্ৰকাশিত কৰিব বুলি দিছে। তো চূড়ান্ত মেধা তালিকা যিদিনাখন ওলাব, মানে 22 বা 23 তাৰিখত চূড়ান্ত মেধা তালিকা ওলাব, এই 22 বা 23 তাৰিখত চূড়ান্ত মেধা তালিকাত এইখিনি গম পোৱা যাব। কিন্তু বাহিৰৰ পৰা কেণ্ডিডেট নাই, এইখিনি ক্লিয়াৰিফিকেশ্যন দি দিছে। ফ্ৰেণ্ডছ, এই অৰ্ডাৰটো কিয় শ্বেয়াৰ কৰিলোঁ, এই অৰ্ডাৰটোত আছে আপোনালোকে যিহেতু টিচাৰ হ'বলৈ গৈ আছে, কিছুমানে 5000 নতুনকৈ টিচাৰ আহিব, তেওঁলোকে আগতীয়াকৈ জনাই থওঁ যে এটা ড্ৰেছ কোডৰ ওপৰত নিউজ ওলাইছে, আপোনালোকে দেখিছে। নিউজটো মই ক্লিয়াৰ কৰি দিব খুজিছোঁ যে আপোনালোকে নতুন টিচাৰ হৈ আছে, হয়তো নতুন নতুন আপোনালোকৰ এই বস্তুটো জানাৰ খুব দৰকাৰ যে এইটো অসম চৰকাৰৰ পৰা এটা গাইডলাইন আহিছে ড্ৰেছ কোডৰ বিষয়ে, যে জিন্স পেণ্ট আৰু টি শ্বাৰ্ট পিন্ধি আপুনি স্কুলত আহিব নোৱাৰিব ফৰ মেল টিচাৰ, এণ্ড ফিমেল টিচাৰ আপুনি মানে খুব ধৰণৰ মডাৰ্ণ যিটো ড্ৰেছ লেগিংছ এইবিলাক যে উল্লেখ কৰিছে, লেগিংছ এইবিলাক আপুনি পিন্ধি আহিব নোৱাৰিব। ইয়াৰ কাৰণে 3টা ড্ৰেছ দিছে, এটা হৈছে কি শালীনতাৰ চুৰিদাৰ, লগতে মেখেলা চাদৰ আৰু শাড়ী, এই 3টা বস্তু দি মহিলাসকলৰ দিছে। এই এনেকুৱা ধৰণৰ শালীনতাৰ ড্ৰেছ পিন্ধি আহিব লাগিব, লগতে মেল টিচাৰক কোৱা হৈছে যে নৰ্মেল শ্বাৰ্টছ এণ্ড নৰ্মেল পেণ্ট, জিন্স পেণ্ট নহ'ব আৰু টি শ্বাৰ্টছ নহ'ব। তো এইখিনি ভালে কৰিছে এজন শিক্ষকৰ, এজন শিক্ষক মানে সমাজৰ ৰ'ল মডেল, তেখেতৰ ড্ৰেছ কোডটো ভালে হ'ব লাগে। তো আপোনালোকৰ এইখিনি জনাই থৈছোঁ যে আপোনালোকে যিহেতু নতুন টিচাৰ হৈ আছে এইখিনি আপোনাৰ ফ'ল' কৰিব লাগিব। এইটো চাওক, নিউজ চেনেলত এইটো দিছে, আপোনালোকে পাইছে অলৰেডি। শিক্ষক শিক্ষয়িত্ৰীৰ বাবে পোচাকৰ নিৰ্ধাৰণ শিক্ষা বিভাগৰ, শিক্ষকে পিন্ধিব লাগিব ফৰ্মেল শ্বাৰ্টছ এণ্ড লং পেণ্ট, এণ্ড শিক্ষয়িত্ৰী পৰিধান কৰিব লাগিব শাড়ী মেখেলা চাদৰ আৰু পৰিশালিত ছেলোৱাৰ। বহুতে মোক এই কুৱেশ্যনটো কৰিছিল, বহুত ছাত্ৰ ছাত্ৰী মোৰ ভিডিঅ'বিলাক দেখে, গতিকে মই তেওঁলোককো জনাই থওঁ যে তোমালোকে 30 মে HSLC মানে মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট দিব আৰু 31 মেত দিব হায়াৰ ছেকেণ্ডেৰী ৰিজাল্ট। এইটো তোমালোকক জনাই থলোঁ যে 30 মেত মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট দিব আৰু 31 মেত হায়াৰ ছেকেণ্ডেৰী ৰিজাল্ট দিব, আৰু ৰিজাল্টটো অফিচ সেৱাৰ অফিচিয়েল ৱেবছাইট আৰু কাউঞ্চিলৰ অফিচিয়েল ৱেবছাইটতে পাই যাবা।
কাট অফৰ আলোচনা কৰিবলৈ খুজিছিলোঁ। কাট অফৰ ওপৰত বহুত কোৱেশ্যন কৰিছে। এইজন চাওক, এইজন বহুত মানে আনলাকি কেণ্ডিডেটছ বুলি ক'ব লাগিব। প্ৰায় মোৰ ভিডিঅ'বিলাক চায়, তেখেতে কমেণ্টছো দিয়ে, মই তেওঁৰ কমেণ্টছবিলাকো ভালকৈ পঢ়োঁ আৰু এনচাৰ দিবলৈ চেষ্টা কৰোঁ। 0.0 মানে 0.035 মানে একজন কেণ্ডিডেট ইফাল সিফাল হ'লে পাই যাব আপুনি। আপোনাৰ চান্স আছে ফাইনেলিষ্টত। এনেও যদি ফাইনেলিষ্টত যিবিলাক অকণমান প্ৰভিজনেল মেৰিট লিষ্টত এজনৰ নাম দুজনকে দুটা জিলাত আহিছে বা অকণমান ইফাল সিফাল হৈছে, আপোনাৰ এটা দুটা কেণ্ডিডেট কমিলে আপুনি পাই যাব। এইটো সম্পূৰ্ণ কিমান কাট অফ আলোচনা কৰিম, সম্পূৰ্ণ কিমান কাট অফ কমিব পাৰে ফ্ৰেণ্ডছ, চাওক সম্পূৰ্ণ কাট অফ কিমান কমিব পাৰে মানে যে ছেকেণ্ড প্ৰভিজনেল লিষ্টটো প্ৰায় ফাইনেলিষ্টৰ নিচিনাই ওলায়। অকণমান এটা দুটা কেণ্ডিডেট সিফাল সিফাল হ'ব থাকে, কোনোবা যদি আকৌ ভেৰিফিকেশ্যন যিহেতু হৈ আছে, থাৰ্ড ফেজ এণ্ড ফ'ৰ্থ ফেজ ভেৰিফিকেশ্যন কৰিছে, ভেৰিফিকেশ্যন কৰা মানেই এটা দুটা কেণ্ডিডেট বাদ পৰাৰ সম্পূৰ্ণ চান্স থাকে। তো এটা দুটা কেণ্ডিডেট কমিলে কাট অফ কিমান কমিব চাওক। কোনোবা ডিষ্ট্ৰিক্টত 1 to fully +1 কোনোবা ডিষ্ট্ৰিক্টতে কমাৰ সম্ভাৱনা নাই, কিন্তু -প্লাছ ওৱানতকৈ কম, তাৰমানে 0.5, 0.4, 0.3, 0.2, 0.1 এনেকুৱা কমাৰ চান্স আছে। কোনো কোনো ডিষ্ট্ৰিক্টততো নকমিবই, এনেকুৱাই থাকিব যেনেকুৱা আছিল তেনেকুৱাই থাকিব। তো বহুত ভাগ্য প্ৰসন্ন হ'লে 0.5লৈ কমিব পাৰে। তো 0.5ৰ আণ্ডাৰত যিমান কেণ্ডিডেট আছে তেওঁলোকে অকণমান এটা আশা কৰিব পাৰে। ইয়াৰ এটা এনালাইচিছ, কাৰণ বহুতো ভেৰিফিকেশ্যন হোৱালে মানে যোনটো দুটা ফেজ হ'ল থাৰ্ড এণ্ড ফ'ৰ্থ, এই দুটা ভেৰিফিকেশ্যন যদি দুজন কেণ্ডিডেটকৈ বাদ পৰে তথাপি 0.5 কমাৰ চান্স আছে। তো হপুলি চাওঁ যে 22-23 তাৰিখলৈ অপেক্ষা কৰিব লাগিব। টেট ছিষ্টেমৰ ওপৰত এজনে কমেণ্ট কৰিছে, বহুতে কৰিছে অৱশ্য, মোক ফোনো কৰিছিল যে এনেকুৱা হ'ব লাগে, কিছুমানে মোক দেখা হৈছিল, তেওঁলোকে আলোচনা কৰিছে যে অনলি টেটৰ নাম্বাৰৰ ওপৰত ছিলেকশ্যন দিব লাগে, যিটো মানে ছুপাৰ টেটৰ আলোচনা চলি আছে যে ছুপাৰ টেটৰ সহায়ত মানে লিষ্ট বাহিৰ কৰিব মেৰিট লিষ্ট। চাওক এই অনলি টেটৰ ওপৰত দিলে কিন্তু বহুত প্ৰব্লেম আহিব। ছাপ'জ ছেম নাম্বাৰ পোৱা মানুহ থাকিব, 90, 91 পোৱা যদি 5জন কেণ্ডিডেট বা 10জন কেণ্ডিডেট এপ্লাই কৰে তেনেহ'লে কেনেকৈ ছিলেকশ্যন দিব, ইয়াতো প্ৰব্লেম আহি যাব। আৰু ছুপাৰ টেট যিটো আলোচনা চলি আছে, চৰকাৰে ছুপাৰ টেট পাতিব, সেইটো কিন্তু ছিষ্টেমটো বহুত ভাল হৈছে, কাৰণ একাডেমিক যেতিয়াই মাৰ্ক এড হ'ব তেতিয়াই মানে হেৰি লাগে, কোনোবাই বাহিৰৰ পৰা আহে, কোনোবাই আদাৰ ছাবজেক্ট লয়, কোনোবাই এইটো কৰে, কোনোবাই আকৌ বেটাৰমেণ্ট দিয়ে, একাডেমিক যোগ হ'লেই মানে বহুত টেটত হাই ফাই মাৰ্ক পোৱা শুনিও একাডেমিকৰ কাৰণে নাপায়। গতিকে যেতিয়া ছুপাৰ টেট হ'ব, ছুপাৰ টেটটোত পাছ ফেল নাই, ছুপাৰ টেট কোৱালিফাইড কৰা মানেই আপুনি মেৰিট লিষ্টত নাম আহিছে আপোনাৰ। ইয়াতে কাট অফ ছিষ্টেম আহিব, ছুপাৰ টেটত যদি আপুনি 10 মাৰ্কছো পায়, 10 মাৰ্কছৰ ওপৰত যদি কোনো নাপায় আপুনি আহি যাব, কথা কৈছোঁ আৰু কি। আকৌ 50 মাৰ্কছো আহিব পাৰে, 40 মাৰ্কছো আহিব পাৰে, আৰু ছুপাৰ টেটত যদি আপুনি ছাপ'জ কোৱালিফাইড নকৰিলেও তথাপি আপোনাৰ টেটটো থাকি গ'লে আপুনি নেক্সট এডভাৰ্টাইজমেণ্ট, এনেকুৱা টেট বাতিল নহ'ব। তো গতিকে ছুপাৰ টেটৰ কাৰণে যিবিলাকে পুৰণি হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে যিহেতু পাৰ্চেণ্ট নাই, তেওঁলোকৰ কাৰণে কিন্তু এটা দৰ্জা খুলি গ'ল। তেওঁলোকে কেতিয়াও মেৰিট লিষ্টত আহিব নোৱাৰিলে হয় এতিয়াৰ ছিষ্টেমত, বাট ছুপাৰ টেট অহাৰ কাৰণে তেওঁলোকৰ এটা চাকৰি পোৱাৰ চান্স থাকি গ'ল। এইটো আপোনালোকে দেখিব লাগিব যে পুৰণি হায়াৰ ছেকেণ্ডেৰীখিনি কিন্তু মাৰ্ক নাই, তো গতিকে তেওঁলোকৰ কাৰণে এতিয়া দুৱাৰ এটা খুলি গ'ল যে চাকৰি এটা হ'ব পাৰে ছুপাৰ টেট। তো ৱেলকাম টু ছুপাৰ টেট, মানে ছুপাৰ টেটক ৱেলকাম কৰিব লাগিব। চ' ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ' ইমানতে শেষ কৰোঁ। থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ', ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ। ভিডিঅ' ভাল লাগিলে লাইক কৰিব, আপোনাৰ ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰিব, কিবা জানিব থাকিলে কমেণ্টছ কৰিব, এণ্ড ওৱান ৰিকুৱেষ্ট ইউ, ছাবস্ক্ৰাইব কৰি দিব। চ' আপোনালোকলৈ শুভকামনা আছে, মই ভিডিঅ'ৰ পৰা বিদায় লৈছোঁ। মই ইনফৰ্মেশ্যন আৰু প্ৰিপাৰেশ্যন অফ এক্সাম ভিডিঅ' এই চেনেলত বনাই থাকোঁ বাবে অনুৰোধ থাকিল যে আপোনাৰ ধুনীয়া হাতখনেৰে ছাবস্ক্ৰাইবৰ বুটামটো টিপি দি বেলটো প্ৰেছ কৰি দি মোক আৰু ভিডিঅ'